So, hello everyone, and welcome back once again to the banking platform of Abhith Siksha. Abhith Siksha banking platform tule apnalokok moi punar swagatam janaisu. So, apnaloke nishchoy thumbnailot dekhibole paise ami last class jitu banking or apnalokor agot anisilu hetu average or upor anisilu. Aru already ami hey first class tut ami average or jikhini basic concepts hoy ba jikhini amar rule hoy hekhini apnalokor agot ami discuss korisilu. Ami apnalokor agot traditional method to discuss korisilu aru plus apnalokor সাম মেথড যেটো হয় হেতু মেথড আমি ডিসকাস কৰিছিলো আৰু কেনেকুৱা টাইপৰ কোৱেশ্চনছ আহিব পাৰে এভাৰেজৰ পৰা হেখিনি বস্তু আপোনালোকৰ আগত ফাৰ্স্ট ক্লাছত আমি ডিসকাস কৰিছো সো এটো আমাৰ এভাৰেজৰ সেকেন্ড ক্লাস আপোনালোকে নিশ্চয় থাম্বনেলত দেখিলে পাইছে সো এই সেকেন্ড ক্লাসটোত আমি এনেকুৱা টাইপৰে কোৱেশ্চনছ আনিছো যিবোৰ আপোনালোকৰ প্ৰিভিয়াস ইয়াৰ বেংকিং এক্সামত আহি যোৱা কোৱেশ্চন এভাৰেজৰ ওপৰত সো এটো আপোনালোকৰ সেকেন্ড ক্লাস হ'ব এভাৰেজৰ সো আমি দেৰি নকৰি ক্লাসটো আৰম্ভ কৰিম সো আপোনালোকে এতিয়াও যদি আমাৰ যেটো বেংকিং চেনেল হয় হেতু আপোনালোকে ফলো কৰা নাই বা সাবস্ক্ৰাইব কৰা নাই সো কাইন্ডলি হেতু ফলো এন্ড সাবস্ক্ৰাইব আৰু লাইক কৰি দিব শেয়াৰ কৰি দিব চেনেলটো সো আপোনালোকক যিখিনি পিডিএফ লাগে হে পিডিএফ খিনিও আমাৰ টেলিগ্ৰাম চেনেল যেটো আছে বেংকিং সেকশনৰ অভিত শিক্ষাৰ টেলিগ্ৰাম চেনেলত গৈ পেলাই আপোনালোকে বেংকিংৰ পিডিএফ বিলাক এক্সেছ কৰিব পাৰিব সো আশা কৰিছো আপোনালোকে ক্লাসটো আগৰ ক্লাসটো ফলো কৰিছিল চাইছিল সো এটো আমাৰ সেকেন্ড ক্লাস এভাৰেজৰ আৰু যি সকলে চোৱা নাই তেওঁলোকে আমাৰ নিশ্চয় এই প্লেলিষ্টত গৈ পেলাই টেলিগ্ৰাম চেনেলত গৈ পেলাই যেটো প্লেলিষ্ট আছে হে প্লেলিষ্টৰ পৰা আপোনালোকে ক্লাসটো চাও পাৰিব সো আমি আৰম্ভ কৰিম এতিয়া সেকেন্ড ক্লাস এটো এভাৰেজৰ সো অলৰেডি মই বেসিক্স যিখিনি আছে হেখিনি আপোনালোকৰ আগত মই ডিসকাস কৰিছিলো ফাৰ্স্ট ক্লাসত সো এতিয়া মই বেসিক খিনি ডিসকাস নকৰি মই কোৱেশ্চনছৰ পৰা ডাইৰেক্ট আৰম্ভ কৰিম আৰু আশা কৰিছো আপোনালোকৰ আগত যেটো আমাৰ সাম মেথড ডিসকাস কৰিছিলো হে সাম মেথডটো ওপৰত আপোনালোকে ষ্টাডি কৰিছে বা সাম মেথডটো আপোনালোকে বুজি পাইছে সো আমি সেই মেথডটো এপ্লাই কৰি বাকিখিনি কোৱেশ্চনছ আমি কৰিম কিছুমান এনেকুৱা কোৱেশ্চনছ আছে যত আমি কনসেপ্ট ইউজ কৰিব লগা হৈ যাব পাৰে সো কিছুমান ট্ৰিকি কোৱেশ্চনছ আছে সো সেই কোৱেশ্চনছ খিনিও আপোনালোকৰ আগত এটো সেশনত আমি ডিসকাস কৰিম আৰু আপোনালোকে ক্লাসটো ফলো কৰিব আহক আমি ক্লাসটো বিগিন কৰিম সো লেটস বিগিন দা ক্লাস নাও সো এভাৰেজ পাৰ্ট 2 ইয়াতে আপোনালোকৰ যেটো প্ৰথম কোৱেশ্চন হৈছে এটো এভাৰেজ হাইটৰ ওপৰত দিছে চাওক আপোনালোকে যদি মন কৰে ইয়াতে মই অলপমান দেখুৱাই দিছো সো ইয়াতে চাওক এটা দা এভাৰেজ হাইট 10 স্টুডেন্টস ইন এ ক্লাস ইজ 105 সেন্টিমিটাৰ 10টা স্টুডেন্ট তো নাম্বাৰ দি দিছে ডাইৰেক্টলি মই সাম মেথডত যদি গুছি যাও সো নাম্বাৰটো কিমান আছে 10টা স্টুডেন্ট সো n ইকুয়ালস টু n ৰ নাম্বাৰটো কিমান দিছে 10 স্টুডেন্টছৰ যেটো এভাৰেজ হাইট দিছে এভাৰেজ হাইট 10 স্টুডেন্টছৰ যেটো এভাৰেজ হাইট এই এভাৰেজ হাইটটো কিমান বুলি কৈছে 105 বুলি কৈছে 105 বুলি কৈছে ওকে তে সাম যেটো আমাৰ সাম হ'ব হেতু কিমান হ'ব হাইটৰ obviously যেটো সাম হ'ব 10 into 105 10 into 105 হৈ যাব 1050 সেন্টিমিটাৰ এটো আমাৰ সাম হ'ব এই 10টা স্টুডেন্টৰ ওকে তাৰ পিছত কি কৈছে এটো জাস্ট সাম মেথড এনেকৈ কৰিছিলো আমি সাম মেথডটো আপোনালোকে নিশ্চয় ফাৰ্স্ট ক্লাসটো ফলো যি সকলে কৰিছে গম পাব 10টা স্টুডেন্ট হাইট 105 সাম উইল বি 1050 সেন্টিমিটাৰ এটো হাইটত আহিব নেক্সট স্টেটমেন্টটো দিছে if 20 more students with an average height of 120 20টা স্টুডেন্ট আৰু জয়েন কৰিছে সো obviously 10 অলৰেডি আছিল সো ইয়াৰ লগত প্লাস 20 তো ইয়াতে কিমান হৈ যাব 30 এতিয়া 20টা স্টুডেন্টৰ জয়েন কৰিছে আৰু এই 20টা স্টুডেন্টৰ যেটো এভাৰেজ হাইট হয় হেতু 120 তা মানে যদি মই ইয়াতে চাও এই নতুন যি 20টা স্টুডেন্টে জয়েন কৰিছে নতুন 20টা স্টুডেন্টৰ যেটো আমাৰ জয়েনিং কৰিছে এই 20 স্টুডেন্ট হল ইয়াৰ পৰা প্লাস 20 তো প্লাস এটো 20 স্টুডেন্ট নতুন এই নিউ স্টুডেন্টস 20 নতুন স্টুডেন্ট 20 টা জয়েন কৰিছে আৰু 20 টা স্টুডেন্টৰ যেটো আমাৰ হাইট দিছে হেতু 120 বুলি কৈছে আমাক 120 ওকে 120 সেন্টিমিটাৰ ওকে এভাৰেজ হাইট 120 সেন্টিমিটাৰ जो যেটো আমাৰ সাম উলাব ইয়াৰ পৰা যেটো আমাৰ সাম উলাব এই 20 টা স্টুডেন্টৰ যেটো হাইটৰ সাম হ'ব obviously এটো 20 into 120 20 into 120 এটো হৈ যাব আমাৰ 2400 সেন্টিমিটাৰ ওকে সো এতিয়া 2400 সেন্টিমিটাৰ এই দুটা আপোনালোকে চাওক এতিয়া প্ৰথমতে যি 10 জন আছিল তেওঁলোকৰ যেটো এভাৰেজ আছিল হেতু 105 আছিল সো টোটালটো আমাৰ 1050 উলাইছে নেক্সট আমাক এই 120 টাৰ এভাৰেজ হাইট লাগে সো 120 মানে 120 টা আমাৰ এভাৰেজ হাইট বুলি কৈছে নতুনকে যি 20 টা স্টুডেন্ট জয়েন কৰিছে সো obviously এই নতুন যি 20 টা জয়েন কৰিছে তেওঁলোকৰ যদি মই টোটাল হাইটটো চাও হেতু 2400 আমাক সুধিছে হোৱাট উইল বি দা নিউ এভাৰেজ হাইট নতুন এভাৰেজটো কি হ'ব সো obviously আমাৰ যেটো টোটাল হ'বগে ইয়াতে টোটাল নাম্বাৰ অফ স্টুডেন্ট 10 আৰু প্লাস 20 10 প্লাস 20 কিমান হৈ যাব 30 হৈ যাব সো এই 30 টা স্টুডেন্টৰ যেটো টোটাল আহিব নতুন এই 1050 আৰু 2400 যদি মই প্লাস কৰি দিও obviously ইয়াতে কিমান আহিব 3450 3450
50 সেন্টিমিটাৰ 3450 সেন্টিমিটাৰ আহিব এই 30টা ষ্টুডেণ্টৰ যিটো আমাৰ টোটেল হাইট চ' এই 30টা ষ্টুডেণ্টৰ এভাৰেজটো লাগে এই 30টা ষ্টুডেণ্ট যিকেইটা 30 টোটেল হ'ল 20টা জইন কৰাৰ পিছত এভাৰেজটো লাগে চ' এভাৰেজ হাইট অফ 30 ষ্টুডেণ্টছ 30টা ষ্টুডেণ্টছৰ এভাৰেজ হাইট চ' 30টা ষ্টুডেণ্টছৰ এভাৰেজ হাইটটো যদি মই উলিয়াওঁ চ' অভিয়াছলি এইটো 3450 by 30 okay 0 cancel so 345 by 3 যদি মই কৰোঁ so 115 সেন্টিমিটাৰ 115 345ক যদি মই 3ৰে ভাগ দিওঁ 115 আমাৰ আহিব হাইটটো so 115 সেন্টিমিটাৰ will be the new average I think আপোনালোকে বুজি পাইছে বস্তুটো জাস্ট ইয়াত একো কৰিব নালাগে যেটো সাম মেথড হয় হেতু এপ্লাই কৰক 10টা ষ্টুডেন্ট এভাৰেজ 105 টোটেল টু 1050 20টা নতুনকে জয়েন কৰিছে তেওঁলোকৰ এভাৰেজ হাইটটো 120 বুলি দিয়া আছে so obviously 120 into 20 কৰিলে আমি 2400 পাম তো তেনেকে আমি 2400 আৰু 1050 যদি প্লাস কৰিলো আমি টোটেল হাইটটো টোটেল যেটো সাম হয় হাইটৰ হেতু উলিয়াই লম তাৰ পিছত হেতুক আমি টোটেল নাম্বাৰ যেটো নতুন হৈছে 30টা এই 30টা ষ্টুডেন্ট 30 ৰে আমি ভাগ দি দিম obviously এই কনসেপ্টটো আপোনালোকৰ আগত মই ফাৰ্স্ট ক্লাছতো ডিসকাস কৰিছো এই সাম মেথডটো so I hope আপোনালোকে কোৱেশ্চনটো বুজি পাইছে আহক আমি নেক্সট কোৱেশ্চনটোলে আগবাঢ়িম এতিয়া so এটো আমাৰ সেকেন্ড কোৱেশ্চন so এটো সেকেন্ড কোৱেশ্চনটো এটা এজৰ ওপৰত দিছে এভাৰেজ এজৰ ওপৰত ফাৰ্স্ট কোৱেশ্চনটো যেনেকৈ আমি হাইটৰ ওপৰত চাইছিলো ফাৰ্স্ট ক্লাছতে মই আপোনালোকক কৈছিলো আমাৰ এভাৰেজৰ কোৱেশ্চন বিলাক জেনাৰেলি কিহৰ ওপৰত আহে এজৰ ওপৰত আহে হাইটৰ ওপৰত আহে ওয়েটৰ ওপৰত আহে বা কিছুমান আমাৰ ডাটা থাকে হে ডাটাৰ এভাৰেজৰ ওপৰত আমাৰ মিসিং এভাৰেজো থাকে সো হেনুকা কোৱেশ্চনটো মই আনিছো এই সেশনটোতে আমি চাম হেনুকা কোৱেশ্চনবোৰ সো সেকেন্ড কোৱেশ্চনটো চাওক এটো এটা এজ ৰিলেটেড কোৱেশ্চন এজৰ ওপৰত আহিছে ইয়াতে কৈছে দা এভাৰেজ এজ অফ এ গ্ৰুপ অফ পাৰসন ওয়াজ 34 ইয়াৰ্স সো আমাক এটা কোৱেশ্চন মন কৰিব এটা কথা মন কৰিব এই যেটো কোৱেশ্চন আপোনালোকে দেখিছে এই কোৱেশ্চনটোত আমাৰ যেটো গ্ৰুপৰ নাম্বাৰ n হেতু কিন্তু মেনশন কৰা নাই ঠিক আছে সো obviously আমি কি কৰিম এই n ৰ নাম্বাৰটো যেনেকৈ ফাৰ্স্ট কোৱেশ্চনটোত যেনেকৈ আমি n ৰ নাম্বাৰটো 10 বুলি অলৰেডি আমাক মেনশন কৰি দিছে কিন্তু ইয়াতে এই কোৱেশ্চনটোত আমাক এই যেটো এভাৰেজ এজ অফ এ গ্ৰুপ অফ পাৰসন ওয়াজ 34 n ৰ নাম্বাৰটো মেনশন কৰা নাই সো obviously আমি যেটো n হয় হেতু n বুলিয়ে ধৰিম n is our number এটো আমাক নাম্বাৰ 10 এটো 10 হয় 12 হয় আমাক একো মেনশন কৰা নাই সো এটো আমি n বুলি ধৰিম এই n টা মানুহৰ যেটো এভাৰেজ এজ হয় n টা মানুহৰ যেটো এভাৰেজ এজ হেতু আমাক কিমান বুলি কৈছে 34 বুলি কৈছে ঠিক আছে 34 ইয়াৰ্স বুলি কৈছে এতিয়া n টা মানুহৰ এভাৰেজ এজ যদি 34 হয় তেতিয়াহলে টোটেল এজটো আপোনালোকে জানে কেনেকৈ উলিয়াই টোটেল এজটো obviously কিমান হৈ যাব টোটেল এজ এই দুটা আপোনালোকে মাল্টিপ্লাই কৰক n * 34 মানে 34 n হৈ যাব টোটেল এজটো কিমান হৈ যাব 34 n হৈ যাব সো এটো সাম মেথড তো ফাৰ্স্ট স্টেপ হল সো এই দুটাক আপোনালোকে মাল্টিপ্লাই কৰিলে হয় ইজ দা নাম্বাৰ অফ দি গ্ৰুপটোৰ কিমান নাম্বাৰ হেতু আমি n বুলি ধৰিছো গ্ৰুপৰ নাম্বাৰটো সো এই দুটাক আপোনালোকে মাল্টিপ্লাই কৰক n * 34 আপোনালোকে টোটেল নাম্বাৰটো পাই যাব ঠিক আছে n * 34 সো নেক্সট এতিয়া আমাক স্টেটমেন্টটো চাওক আপোনালোকক কি কৈছে নেক্সট স্টেটমেন্টত কৈছে টু পারসন এজ এ 36 and 38 ইয়াৰ জয়েন দা গ্ৰুপ তাৰমানে এই n টো যে আছে n টো আননোন আমি কেইটা মানুহ আছে এই গ্ৰুপটোত হেই কম তাম কিন্তু সেকেন্ড ডাটাটোত কৈছে এই গ্ৰুপটো দুটা মানুহ নতুনকে জয়েন কৰিছে আৰু তেওঁলোকৰ যেটো বয়সৰ এজ হে বয়সটো আপোনাক কিমান বুলি কৈছে এজনৰ 36 আৰু এজনৰ 38 বুলি কৈছে সো obviously এই এনটা মানুহে যে জয়েন কৰিছে সো obviously এটো নতুন নাম্বাৰ প্লাস দুটা তাৰমানে দুটা মানুহ আৰু জয়েন কৰিছে তাৰমানে কিমান হৈ যাব এতিয়া গ্ৰুপৰ সাইজটো n+2 হৈ যাব n+2 হৈ যাব আৰু যেটো আমাৰ টোটেল হ'বগে এই টোটেলটো এতিয়া কিমান হৈ যাব সো obviously এতিয়া আমাৰ এভাৰেজটো 34 ইয়াতে এটো গ্ৰুপত আছিল সেইকাৰণে আমি টোটেলটো 34 n উলিয়ালো সো obviously n+2 nৰ মানটো কিমান হৈ যাব এতিয়া n+2 কাৰণ দুটা মানুহ নতুনকে জয়েন কৰিছে আৰু এই টোটেলটোত কিমান আহিব 34n এই 34n টো টোটেল আছিল কিহৰ এই nটা মানুহৰ আছিল 34n হৈ যাব nটা সো obviously ইয়াত যদি দুটা মানুহে আৰু জয়েন কৰিছে তো obviously ইয়াতে প্লাস কিমান হৈ যাব 36 + 30 এই দুটা আমি প্লাস কৰিব লাগিব তেওঁলোকৰ এজটো আমি প্লাস কৰি দিম সো obviously এখিনি প্লাস কৰিলে আমাৰ কিমান হৈ যাব এই বস্তুটো 34n + 74 হৈ যাব 74 হৈ যাব সো এইটো হ'ব আমাৰ টোটেল সো এটো হ'ব আমাৰ টোটেল সো এতিয়া আৰু এটা কথা কোৱেশ্চনত কৈছে এনেকুৱা যেতিয়া হয় hence the average age of the group increases by 1 year যেটো এভাৰেজ হয় হেতু আমাৰ এবছৰ বাঢ়ি যায় সো obviously আগতে যদি 34 আছিল ইয়াতে +1 এবছৰ বাঢ়িলে ইয়াতে কিমান হৈ যাব 35 ইয়াৰ হৈ যাব 35 বছৰ হৈ যাব 35 ইয়াৰ্স এটোই বস্তু কৈছে কোৱেশ্চনত সো এতিয়া আমাক উলিয়াব কি দিছে হেতু চাও
ফাইণ্ড দ্য অৰিজিনেল নাম্বাৰ অফ দি গ্ৰুপ এনৰ নাম্বাৰটো লাগে অ'কে চ' এনৰ নাম্বাৰটো যদি লাগে আপোনালোকে চাওক ইয়াতে আমি কি কৰিব পাৰোঁ আমি যিটো টোটেলেজ পাৰোঁ n+2 সেইটো 34 n+74 চ' অবভিয়াছলি আমি এটা কাম কৰিব পাৰিম তাৰমানে এই যিটো টোটেল ইয়াক যদি মই n+2ৰে ভাগ দিওঁ এই যিটো টোটেল ইয়াক যদি মই n+2ৰে ভাগ দিওঁ মই এভাৰেজটো কিমান পাব লাগিব কুৱেশ্যনটো বুজি পাইছেনে মই 35 পাব লাগিব এই বস্তুটো চ' এইটোকে যদি মই লিখোঁ এতিয়া ইকুৱেশ্যন বনাই পেলাই তেতিয়া মই কেনেকৈ লিখিম যে 34n নিউ এভাৰেজ নতুন এভাৰেজ যিটো হৈছে নিউ এভাৰেজ ইজ কিমান 35 নিউ এভাৰেজ অফ দ্য গ্ৰুপ ইজ 35 বুলি কৈছে আৰু গ্ৰুপটো কি হ'ব গ্ৰুপটোৰ নাম্বাৰটো কিমান হ'ব n+2 তাৰমানে টোটেল কিমান আছে 34n+74 আছে এই নাম্বাৰটো এই টোটেলটোক এই চামটোক যদি মই n+2ৰে ডিভাইড কৰি দিওঁ তেতিয়া মই নতুন এভাৰেজ যিটো পাম সেইটো কিমান পাম 35 পাম চ' এই ইকুৱেশ্যনটোৱে হ'ব আমাৰ আনসাৰ এইটো আপোনালোকে সলভ কৰিলে ইয়াৰ পৰাই আপোনাৰ নিউ এভাৰেজটো কিমান হ'ব 35 আৰু নতুন এভাৰেজটো আমি কেনেকৈ ওলাম যিটো আমাৰ নতুন টোটেল মানে নতুন সাম যিটো আছে এই নতুন সামটোক আমি কিহেৰে ডিভাইড কৰিম নতুন নাম্বাৰ n এ নতুন নাম্বাৰটো কিমান হৈ যাব আমাৰ দুটা মানুহ জয়েন কৰাৰ পিছত n+2 হৈ যাব আই হোপ বুজি পাইছে বস্তুখিনি চ' এতিয়া আমি এই বস্তুটো আমি সলভ কৰিব লাগিব চ' অবভিয়াছলি এইটো 34n+74 উইল বি ইকুৱেল টু 35n+70 হৈ যাব অ'কে চ' এইখিনি হৈ যাব চ' এতিয়া এই ইকুৱেশ্যনটো আমাৰ সলভ কৰিলে এনৰ নাম্বাৰ ওলাই যাব চ' এনৰ নাম্বাৰ অবভিয়াছলি কিমান হ'ব n34n যদি ইফালে হৈ যায় n উইল বি ইকুৱেল টু 74 - 70 n ইকুৱেলছ টু 4 এনৰ নাম্বাৰটো 4 তাৰমানে নাম্বাৰ কিমান আছিল এই যিটো গ্ৰুপ আছে ইয়াত n ইকুৱেলছ টু 4 যদি আপোনালোকে এটা কথা মন কৰিব ইয়াতে n ইকুৱেলছ টু 4 আহিছে তাৰমানে এনৰ নাম্বাৰটো অৰিজিনেল নাম্বাৰটো 4 যদি নতুন নাম্বাৰটো সোধে তেতিয়া nটো কি হৈ যাব 6 হৈ যাব 4 + 2 6 হৈ যাব কিন্তু আমাক অৰিজিনেল নাম্বাৰটো সুধিছে তাৰমানে এনৰ মান সুধিছে অবভিয়াছলি আনসাৰ চি উইল বি কাৰেক্ট 4 নতুনকে যদি যিকেইটা আহিছে চ' 4 + 2 6 তাৰমানে 6টা হৈ যাব টোটেলটো অ'কে চ' আমাক আৰু অৰিজিনেলটো সুধিছে সেইকাৰণে আমি 4 বুলি কওঁ আই হোপ বুজি পাইছে সলভ কেনেকৈ কৰিব লাগে বস্তুটো ইজি কনচেপ্ট আপোনালোকে জাষ্ট যিটো আমি আগৰ যিটো সাম মেথড ওলাইছিলোঁ ফাৰ্ষ্ট ক্লাছত যিটো সাম মেথড ডিছকাছ কৰিছিলোঁ সেইটো এপ্লাই কৰি যাব আৰু আপোনালোকে ইজিলি কৰিব পাৰিব কুৱেশ্যনবিলাক নেক্সট কুৱেশ্যনটো ডিছপ্লে হৈ আছে আপোনালোকে নিজে এবাৰ ট্ৰাই কৰিব মই অলপ ৰখি দিছোঁ একদম ইজি কুৱেশ্যন হয় খালি এটাই আছে ফাইণ্ড দ্য ৰেঞ্জ অফ দি ডাটাটো ৰেঞ্জ উলিয়াব দিছে এতিয়া ৰেঞ্জ যিসকলে জানে ৰেঞ্জ মানে কি বস্তু তেওঁলোকে নিশ্চয় কুৱেশ্যনটো কৰিব পাৰিব ৰেঞ্জ মানে হ'ল আমাৰ যিটো হায়েষ্ট নাম্বাৰ থাকে হায়েষ্ট নাম্বাৰ মাইনাছ লোৱেষ্ট নাম্বাৰ যিটো ডিফাৰেঞ্চ হ'ব হায়েষ্ট আৰু লোৱেষ্টৰ সেইটোকে আমি ৰেঞ্জ বুলি কওঁ চ' এতিয়া কুৱেশ্যনটো এবাৰ পঢ়িব আপোনালোকে নিজে আৰু এবাৰ ট্ৰাই কৰিবলৈ চাব চ' W X Y and Z 4জন মেম্বাৰ আছে এৰেঞ্জ ইন এচেণ্ডিং অৰ্ডাৰ মানে সৰুৰ পৰা ডাঙৰলৈ সবতকৈ ডাঙৰ কি হ'ব সৰুৰ পৰা ডাঙৰলৈ যদি আছে সবতকৈ ডাঙৰটো Z হ'ব আৰু সবতকৈ সৰুটো কি হ'ব W হ'ব সবতকৈ সৰুটো W হ'ব কাৰণ ইয়াতে এচেণ্ডিং অৰ্ডাৰ মানে সৰুৰ পৰা ডাঙৰলৈ এৰেঞ্জ কৰা আছে ইয়াতে কৈছে দ্য এভাৰেজ অফ দি স্মলেষ্ট 3 নাম্বাৰ সবতকৈ সৰু 3টা নাম্বাৰৰ যিটো এভাৰেজ হয় সেইটো 22 হয় তাৰমানে সবতকৈ সৰু এতিয়া কোনকেইটা হ'ব চ' অবভিয়াছলি সবতকৈ W পিছত Xৰ পিছত Y তাৰমানে W X Y according to question directly লিখিম এইটো W plus X plus Y এইটোক যদি মই এভাৰেজ লাগে মই 3 ডিভাইড কৰোঁ তেতিয়া কিমান হৈ যাব 22 হৈ যাব তাৰমানে W plus X plus Y equals to 66 আহিব ঠিক আছে এইটো বস্তু আহিব W X Y is 66 so এতিয়া নেক্সট কুৱেশ্যনটো চাওক কি কৈছে while average of the largest 3 ডাঙৰ তিনটা সৰু তিনটাটো W X Y Z হ'ল চ' ডাঙৰ তিনটা কি হ'ব যিহেতু এচেণ্ডিং অৰ্ডাৰত এৰেঞ্জ কৰা আছে ডাঙৰ তিনটা হ'ব আপোনাৰ X Y and Z তাৰমানে X plus Y plus Z by 3 is equal to এইটো 22 যদি হয় ইফালে কিমান হৈ 28 so X plus Y plus Z equals to 28 into 3 আপোনালোকে কৰিব 84 হ'ব 84 পাব ঠিক আছে চ' এইটো পাইছোঁ চ' এইটো এটা ইকুৱেশ্যন এতিয়া আপোনালোকে এটা কাম কৰিব পাৰে এইটো ইকুৱেশ্যন 1 বুলিয়ে ধৰক আপোনালোকে চ' দিছ ইজ ইয়ৰ ইকুৱেশ্যন 1 আৰু এইটো আপোনালোকৰ ইকুৱেশ্যন 2 বুলি ধৰক ঠিক আছে
সো ইকুৱেশ্যন 2 - 1 আমাক ৰেঞ্জ উলিয়াব দিছে ৰেঞ্জ মানে কি লাগে আমাক w আৰু z ৰ ডিফাৰেন্সটো লাগে এটোৱে হৈছে মই আগতে কৈছো ৰেঞ্জ মানে কি বস্তু সবতকে যেটো ডাঙৰ সংখ্যা বা ডাঙৰ নাম্বাৰ লাৰ্জাৰ ডাটা মাইনাস দা স্মলেষ্ট ডাটা লাৰ্জেষ্ট ডাটা মাইনাস স্মলেষ্ট ডাটা সো হেতুৱে হৈ গল আমাৰ ৰেঞ্জ সো ইয়াতে w এই যেটো w হয় এটো সবতকে লোয়েষ্ট হয় আৰু যেটো z হয় হেতু সবতকে ডাঙৰ হয় সো অবিয়াসলি ইকুৱেশ্যন 2 - 1 কৰিব সো ইকুৱেশ্যন 2 - 1 যদি মই কৰো equation 2 minus equation 1 so equation 2 minus 1 যেতিয়া কৰিম মই obviously চাকম ভালকে ইয়াতে x plus y plus z x plus y plus z minus এফালে চাও minus কৰক w x y z w plus x plus y is equal to 84 minus 66 84 minus 66 so এতিয়া ইয়াৰ পৰা যদি চাই আমি সব ইয়াতে কি হৈ আছে x plus y plus z এফালে minus w minus x আৰু minus y so minus minus এফালে minus gets তো থাকিল কি z minus w থাকিল so 84 minus 66 কিমান হৈ যাব এটোৱে হৈ যাব আমাৰ এটো 14 84 minus 60 হৈ গলে 84 minus 60 24 24 30 28 so w minus z minus w z to সবতকে ডাঙৰ so z minus w is equal to 28 so এটোৱে হল আমাৰ কি হয় range of the data range of the given data ঠিক আছে so range to আমাৰ কিমান পাইছে 28 পাইছো find the largest minus 84 24 60 70 80 18 এটো 28 নহয় এটো 18 হ'ব হা 66 এটো 18 60 70 18 18 so w minus z is equal to 18 okay 18 will be the range so 18 to হৈ যাব আমাৰ range of the data so range মানে কি গম পাইছে এটো bigger number minus smallest number হেতুৱে যেটো সবতকে ডাঙৰ নাম্বাৰ হয় হেতু দি আমি যেটো smallest number হয় সেই smallest numberটো যেতি আমি মাইনাস কৰিম হেতুৱে আমাৰ range হৈ যায় so obviously ইয়াৰ যেটো correct answer হ'ব option number b 18 টোৱে correct হ'ব কোনে কোনে 18 পাইছে কমেন্টত আপোনালোকে জনাব পাৰে okay so next question I hope আপোনালোকে বুজি পাইছে range মানে কি বস্তু so next এটো এটা question so এটো question মই আনা কাৰণটো এটাই হয় কাৰণ এটো এভাৰেজ টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকৰ আগত ৰেশিওৰ কনসেপ্টটো ডিসকাস কৰিছো বেংকিংৰ যিবোৰ আমাৰ ক্লাसेस হৈ আছে ৰেশিও কনসেপ্টটো আপোনালোকৰ আগত মই ভালকে ডিসকাস কৰিছো so এক্সামত কেতিয়াবা কি হয় পার্সেন্টেজ ৰেশিও কাৰণ বেংকিংৰ কোৱেশ্চন বিলাকত আমাৰ যিমানবোৰ টপিক আমি পঢ়িম এৰিথমেটিক পাৰ্টত গুটেইবোৰ আমাৰ ইন্টাৰ ৰিলেটেড হৈ থাকে আৰু কোৱেশ্চন যেতিয়া আহিব গুটেইবোৰ টপিকৰ পৰা মিক্স কৰি এটা কোৱেশ্চন আহিব পৰা দেখা যায় সো এইখিনি কথা মই আপোনালোকৰ আগত মই ডিসকাস কৰিয়ে থাকো মই যিমানখিনি বেংকিং ক্লাস লৈছো সো এতিয়া এই কোৱেশ্চনটো আপোনালোকে যদি পঢ়ে এই কোৱেশ্চনটোত আপোনালোকে ৰেশিওৰ ইউজ দেখা পাইছে সো কোৱেশ্চনটো এবাৰ নিজে পঢ়িব আৰু ট্ৰাই কৰিবলৈ চাব সো ইয়াতে এবাৰ মই পঢ়ি দিছো কোৱেশ্চনটো আউট অফ 60 ষ্টুডেন্টস 60টা ষ্টুডেন্ট আছে এটা গ্ৰুপত ওকে so the ratio of the number of boys to that of the girls is 2:1 তাৰ মানে boys to girl so boys is to girl or যেটো ratio হয় এটো 2:1 2:1 আৰু এটো কিমান আছে 60 হৈ আছে so boys to girl এটো কিমান হৈ আছে এটো 60 হৈ আছে so obviously আমি ইয়াৰ পৰাই ডাইৰেক্টলি গম পাম যদি এটো ৰেশিও 2:1 ত 60 হৈ আছে so obviously তাৰমানে 3 ইউনিটৰ ভ্যালুটো 60 যদি 3 ইউনিটৰ ভ্যালুটো 60 y ইউনিটৰ ভ্যালুটো 20 so 2 ইউনিটৰ ভ্যালুটো 40 তাৰমানে obviously আমি কব পাৰো আমাৰ 40 টা বয়জ আছে আৰু গাৰ্লস কিমান আছে আমাৰ 20 গাৰ্লস আছে 40 বয়জ and 20 গাৰ্লস এটো নাম্বাৰ তাৰমানে 40 + 20 60 এনেকে ভগাই থৈ দিছে ওকে সো ৰেশিও ক্লাছত আপোনালোক নিশ্চয় গম পাইছো ৰেশিও কেনেকে আমি উলিয়াও সো এতিয়া কোৱেশ্চনটো আহিছো কোৱেশ্চনটোত মন কৰিব ইয়াতে কৈছে if the average weight of the boys is 50 kg and that of the girl is 44 বয়জৰ যেটো এভাৰেজ হয় হেতু আমাৰ 50 kg বুলি কৈছে আৰু গাৰ্লছৰ যেটো এভাৰেজ আছে হেতু আমাৰ 44 বুলি কৈছে সো টোটাল বয়জ আমাৰ কিমান আছে 40 টা আৰু টোটাল গাৰ্লছ কিমান আছে 20 টা যদি মই সামটো উলিয়াই লওঁ
ওকে যদি মই সামটো উলিয়াই দিওঁ বয়জৰ সাম টোটেল weight sum of total weight বা sum of the total weight of বয়জৰ টোটেল ৱেটটো যদি মই উলিয়াও ইয়াৰ পৰা বয়জ কিমান আছে 40টা আৰু 40টাৰ এভাৰেজটো যদি আমাৰ 50 হয় টোটেলটো কিমান হ'ব সাম মেথড 40 ইনটু 50 কেজি তাৰমানে 2000 কেজি সো গোটেইকেইটা লৰাৰ যিটো ওজন হ'ব সেইটো 2000 কেজি হ'ব ঠিক আছে আৰু কি কৈছে গাৰ্লছৰ টোটেল ৱেট অফ দি গাৰ্লছৰ যিটো টোটেল ৱেট হ'ব টোটেল ৱেট অফ গাৰ্লছ সো গাৰ্লছৰ যিটো টোটেল ৱেট হ'ব সো অবভিয়াছলি কিমান হৈ যাব 20 into 44 to আমাৰ এভাৰেজ যেহেতু সো 20 গাৰ্লছ আছে সো 44 সো অবভিয়াছলি ইয়াৰ পৰা আমি কিমান পাম উইল বি ইকুৱেল টু 880 কেজি 880 কেজি সো এতিয়া এই দুটা আপোনালোকে প্লাস কৰি দিয়ক টোটেল ৱেটটো পাই যাব 2000 আৰু ইফালে 880 কেজি তাৰমানে গাৰ্লছৰ যিটো টোটেল ৱেট হয় সেইটো 880 আৰু বয়জৰ যিটো সেইটো 2000 সো টোটেল ৱেট অফ দি ক্লাছ টোটেল ৱেট অফ দি ক্লাছ 2 টোটেল ৱেট আপোনালোকে উলিয়াওক ক্লাছ 2 টোটেল ৱেট কিমান হৈ যাব এই দুটা যদি আমি প্লাস কৰি দিও অবভিয়াছলি 2880 কেজি এটোই হৈ যাব আমাৰ ক্লাছ 2 টোটেল 2880 কেজি সো এতিয়া আমাক যদি এভাৰেজটো সুধিছে এভাৰেজ ৱেট অফ অল দি ষ্টুডেন্টস ইন দা গ্ৰুপ সুধিছে তাৰমানে আমি কি কৰিব লাগিব এই যেটো 2000 এভাৰেজ ৱেট অফ দি ক্লাছ এভাৰেজ ৱেট অফ দি ক্লাছ 2 এভাৰেজ ৱেট তাৰমানে ইয়াতে ক্লাছ বুলি কোৱাৰ লগে লগে ইয়াতে বয়জ প্লাস গাৰ্লছ দুইটাই থাকিব সো অবভিয়াছলি ইয়াতে যেটো টোটেল ৱেট পাইছো আমি কিমান পাইছো 2880 ইয়াক আমি কিহেৰে ভাগ দিম অবভিয়াছলি 60 ৰে ভাগ দিম তো 60 ৰে ভাগ দিলে এটো কিমান হৈ যাব সব এটো হৈ যাব 6424 65 6424 4 কেৰি আকৌ 6424 6848 তাৰমানে 48 কেজি এটোৱে হৈ যাব আমাৰ এভাৰেজ ৱেট অফ দা students in the group. Okay, option number D, 48 kg will be your correct answer. Option number D. Okay, so ইয়াতে কি কৰিছে ভাগ ভাগে যদিও ৰেশিওটো দিয়া আছে আমি বেলেগ বেলেগকে বয়জৰ ৱেটটো উলিয়াই লৈছো তাৰ পিছত আমি গাৰ্লছৰ ৱেটটো উলিয়াই লৈছো প্লাস কৰিছো প্লাসটোত আমাৰ টোটেল পাইছো টোটেলটো হোৱাৰ পিছত আমাৰ যিটো নাম্বাৰ আছে 60 হেতুৰে আমি ভাগ দিছো ওকে কোৱেশ্চনটো বুজি পাইছে ইজি আছিল কোৱেশ্চনটো ইমানো টান নহয় খালি কোৱেশ্চনটো দীঘল আছে কিন্তু আপোনালোকৰ যিটো ৱেট হ'ব 48 কেজি আপোনালোকে পাব নেক্সট এটা ইম্পৰ্টেন্ট কোৱেশ্চন আছে এটো কোৱেশ্চন অলপমান ট্ৰিকি সো এনেকুৱা কোৱেশ্চনো আমি এক্সামত আহিবলগীয়া কোৱেশ্চন এটো এক্সামত আহি যোৱা কোৱেশ্চনে হয় সো এই কোৱেশ্চনটো আপোনালোকৰ কাৰণে আনিছো কাৰণ ইয়াতে এটা বস্তু আমি নিজে বুজি পাব লাগিব ইয়াতে কি হৈ আছে সো ইয়াতে যদি চাও এটা লাইব্ৰেৰী দেওবাৰে গড়ে 510 জন আৰু আন দিনত 240 জন দৰ্শনাৰ্থী থাকে তাৰমানে ভিজিটাৰ্স দেওবাৰৰ পৰা আৰম্ভ হোৱা 30 দিনৰ মাহত তাৰমানে মাহটো দেওবাৰত আৰম্ভ হৈছে 30 দিনৰ মাহত প্ৰতিদিনে গড় দৰ্শকৰ সংখ্যাটো উলিয়াওক তাৰমানে পাৰ ডে এভাৰেজটো উলিয়াব দিছে এটা কথা মন কৰিব আমাৰ যেতিয়া এটা মাহ দেওবাৰে আৰম্ভ হয় সানডে যদি মান্থ বিগিনছ উইথ সানডে অবভিয়াছলি হে মাহটোত 5 সানডেজ 5টা সানডে থাকিব তাৰমানে যদি 1 তাৰিখটো আমাৰ সানডে পৰিছে আমাৰ হে মাহটোত 1 তাৰিখটো সানডে পৰিছে আকৌ 7টা দিনৰ পিছত এটা সানডে তেনেকৈ আমাৰ 5টা সানডে থাকে সো এটো এটা কনসেপ্ট হয় আমি যেতিয়া ডেটস এন্ড ক্যালেন্ডাৰ আৰম্ভ কৰিম এই টপিকটো আমাৰ ৰিজনিংৰ টপিক হয় যদিও মই এবাৰ আনিম এই টপিকটো তেতিয়া আমি বস্তুখিনি আৰু ভালকে বুজি পাম খালি এটা কথা মন কৰিব এই বস্তুটোত যেতিয়া কোনো এটা মাহ দেওবাৰে আৰম্ভ হয় সেই মাহটোত 5টা দেওবাৰ থাকিব যদি মান্থ বিগিনছ উইথ সানডে তাৰমানে 1 তাৰিখটো যদি সানডে হয় তেনেকৈ আমাৰ সেই মাহটোত 5টা সানডে থাকিব 31 তাৰিখে আমাৰ সানডে হ'ব সো এতিয়া ইয়াতে কৈছে এ লাইব্ৰেৰী হেজ এন এভাৰেজ অফ 520 ভিজিটাৰ্স অন সানডেজ দেওবাৰে ভিজিটৰৰ সংখ্যাটো বেছি বুলি কৈছে এণ্ড 240 অন দি আদাৰ ডেজ বাকি কিটা দিনত 240 সো এটো এটা 30 দিনীয়া মাহ আৰু এই 30 দিনীয়া মাহটোত দেওবাৰ কেইটা থাকিব 5টা থাকিব কাৰণ এই মাহটো বিগিন হৈছে দেওবাৰে সো এতিয়া এই মাহটোত যদি 5টা দেওবাৰ থাকে দেওবাৰে যদি আমাৰ 510টা ভিজিটৰ এটা দেওবাৰে আহিছে 5টা দেওবাৰে কিমান আহিব 510 ইনটু 5 এটো হৈ যাব আমাৰ total visitors on all the Sundays দেওবাৰে total visitor কিমান আহিব ইমানখিনি আহিব আৰু আমি জানো এটো 5 Sundays মানটো আমাৰ 5টা দেওবাৰ থাকিব 5 Sundays ওকে 5টা দেওবাৰ থাকিব সো এতিয়া 510 ইনটু 5 যদি মই কৰো ইয়াতে মই কিমান পাম
510 into 10 obviously এটো 5050 এইফালে আৰু ইফালে 2550 so 2550 এটো হৈ যাব আমাৰ টোটাল ভিজিটৰ্স অন সানডে so দেওবাৰে ইমানখিনি থাকিব 2550 so এতিয়া and 240 on the other days 240 বাকি কিটা দিনত 240 so obviously মাহটোত যদি 30টা দিন থাকে তাৰে যদি 5টা আমাৰ দেওবাৰ থাকে বাকি ইমে কিমান থাকিলে 25টা দিন থাকিলে so এই 25টা দিনত যেটো আমাৰ 30 days আছিল 25টা দিনত কিমান হৈ যাব 240 on the other days 240 other days so 240 into আমি বাকি কিটা দিনত 240 বুলি কৈছে টোটালটো কিমান হ'ব 25টা দিনে বাকি থাকিল so 240 into 25 এতিয়া 240 into 25 এতিয়া মই কৰিম মই কিমান পাম হেতু চাইলো so 240 into 25 আমি 25 into 25 কিমান পাই যাও 625 25 or square so obviously 25 into 24 যদি মই কৰিম obviously মই 6000 পাব লাগিব 600 পাম আৰু এটা 6000 তাৰ মানে 6000 visitors on other days so total visitors on other days total visitors on other days তাৰ মানে সানডে বাদ দি বাকি কিটা দিনত other days তো সানডে ভিৰটো obviously বেছি থাকিব other days তাৰ মানে টোটাল টো ইয়াতে 25 days ৰ কাৰণে হ'ব 25 days ৰ কাৰণে so এতিয়া সব 240 into 25 তো 24 into 25 আমাৰ 600 আৰু এটো 0 আছে 6000 so total visitors ইয়াতে কিমান হৈ গল আমি গন্তি কৰি চাও 6000 আৰু 2550 তাৰ মানে obviously 2550 plus 6000 গুটে মাহটোৰ কাৰণে যদি মই উলিয়াও so obviously এটো 8550 8550 visitors আমাৰ গুটে মাহটোৰ কাৰণে ওলাব ওকে so এতিয়া আমাক গুটে মাহটোৰ কাৰণে যদি এভাৰেজ লাগে মই কি কৰিব লাগিব 8550 6000 2000 678 এই 8550ক মই কিহে ভাগ দিব লাগিব obviously এটো মাহটোত আমাৰ টোটাল ডেজ কেইটা আছে 30 so ইয়াক মই ডিভাইডেড বাই 30 কৰিব লাগিব so 8550 8550 মই 30 ৰে ভাগ দিব লাগিব so এটো হৈ যাব এভাৰেজ visitors in the month of 30 days 30টা দিনত আমাৰ এটো so ইয়াতে চাও আপোনালোকে 855 ক আমি 3 ৰে ভাগ দিম তাহলে 285 285 will be the number of visitors visiting the library on the month তাহলে গুটে মাহটোত per day এই 200 285 285 এই যেটো ওলাইছে 285 so 285 to whole per day visitor per day ইমানখিনি মানুহে visitors to the library per day ইমানখিনি মানুহে লাইব্ৰেৰীটো ভিজিট কৰিছে ওকে সো per day ইমানখিনি ভিজিট কৰিছে সো 285 কোড আছে চাওক বিচাৰি অপচন নম্বৰ ডি 285 সো এই অংকটোত খালি আমি এটা কথাই মন কৰিব লাগিব যে ইফ এ মান্থ বিগিন উইথ সানডে যদি মাহটো আমাৰ সানডেৰে আৰম্ভ হয় তেতিয়া হে মাহটো আমাৰ শেষ হ'ব আমাৰ সানডেতে ওকে তো 30টা দিন আছে ওকে তো 30টা দিনত আমাৰ 5টা সানডে সো হেতুৱে বস্তু ওকে সো নেক্সট কোৱেশ্চনলে আমি যাম এতিয়া এটো এটা টেম্পারেচার এভারেজ এটো এনেকুৱা কোৱেশ্চন আমাৰ এক্সামত আমি খুব আহি থকা দেখা পাও ওকে সো এটো কোৱেশ্চন আপোনালোকে চাওক এতিয়া ইয়াতে কি আছে ইফ দা এভারেজ টেম্পারেচার অফ দি ফার্স্ট 4 ডেজ প্ৰথম 4টা দিন নর যেটো এভারেজ টেম্পারেচার হেতু আমাৰ 39 বুলি কৈছে 39 ডিগ্ৰী সেন্টিগ্ৰেড এন্ড দা এভারেজ টেম্পারেচার অফ দি উইক গুটে সপ্তাহটোৰ যেটো এভারেজ টেম্পারেচার হয় হেতু আমাৰ কিমান বুলি কৈছে 40 ডিগ্ৰী পৰিছে মানে 7টা দিনৰ যেটো এভারেজ হেতু 40 7টা দিনত যেটো আছে এভারেজটো 40 আৰু প্ৰথম 4টা দিনত কিমান আছে 39 সো আমাক কি উলিয়াব দিছে সব হোৱাট ওয়াজ দি এভারেজ টেম্পারেচার অফ দি লাস্ট 3 ডেজ লাস্ট 3 ডেজৰ আমাৰ এভারেজ টেম্পারেচারটো উলিয়াব দিছে ওকে সো ফার্স্ট 4 ডেজৰ যেটো আমাৰ এভারেজ টেম্পারেচারটো 39 টোটাল কিমান হৈ যাব টোটাল টেম্পারেচার প্রথম 4টা দিনৰ কিমান হৈ যাব চাওক সো ফার্স্ট 4 যে টোটাল টেম্পারেচার হ'ব হেতু obviously আমাৰ 39 into 4 তো 39 into 4 36 3 156 ডিগ্ৰী সেন্টিগ্রেড
সো প্ৰথম 4টা দিনৰ আমাৰ 156 ডিগ্ৰী সেন্টিগ্ৰেড ওলাইছে ঠিক আছে 156 ডিগ্ৰী সেন্টিগ্ৰেড যেটো ওলাইছে এটো আমাৰ টোটাল টেম্পাৰেচাৰ প্ৰথম 4টা দিনৰ ফাৰ্স্ট 4 ডেজ ঠিক আছে এটো মন কৰিব ফাৰ্স্ট 4 ডেজ সো নেক্সট গোটেই সপ্তাহটোত তাৰ মানে অল দা উইক গোটেই সপ্তাহটোত অল দা উইকত 7 ডেজ থাকে এই 7টা দিনৰ যেটো টোটাল হ'ব টোটাল টেম্পাৰেচাৰ হ'ব হেতু কিমান হ'ব টোটাল টেম্পাৰেচাৰ এই 7টা দিনৰ কিমান হ'ব সব 40 টো এভাৰেজ আছে সো টোটাল টো কিমান হৈ যাব 40 * 7 সো টোটাল টো কিমান সাম মেথড লগাইছো 280 ডিগ্ৰী সেন্টিগ্ৰেড 280 ডিগ্ৰী সেন্টিগ্ৰেড টোটাল 7টা দিনৰ সো মুক যদি 3টা দিনৰ টোটাল টো মই উলিয়াব পাৰিম এতিয়া 7টা দিন আছে আৰু প্ৰথম 4টা দিন ফাৰ্স্ট 4 ডেজ সো এটো হল ফাৰ্স্ট 4 ডেজ প্ৰথম 4টা দিন আৰু ইয়াতে গোটেই 7টা দিনৰ সো অবিয়াসলি মই যদি এই টোটাল 7টা দিনৰ পৰা 4টা দিনৰ টেম্পাৰেচাৰটো মাইনাস কৰো মই লাষ্ট 3টা দিনৰ টোটালটো পাম সো অবিয়াসলি মই যদি লাষ্ট 3 ডেজৰ টোটালটো লাগে total temperature of last 3 days last 3 days or যদি total to লাগে মই কি কৰিম এই 7 days temperature 280 minus 156 280 minus 156 কৰিম তেতিয়া মই total temperature last 3 days পাম আৰু 280 minus 156 যদি মই কৰি দিও so obviously মই কিমান পাম ইয়াতে 280 আৰু 156 124 so 124 degree centigrade okay 124 degree centigrade etu hobo last 3টা দিনৰ okay 124 degree centigrade etu last 3 days last 3 days or jetu temperature ase hetu 124 etia muk kintu last 3 days or total temperature to hura nai muk ki boli hudise question to ebar mon koribo amak average to hudise average temperature of the last 3 days or amar average temperature to hudise so last 3 days or যেটো এভাৰেজ টেম্পারেচাৰ হ'ব হেতু কিমান কে ওলাব 124 ক মই কিহে ডিভাইড কৰিব লাগিব obviously মই এভাৰেজটো যদি লাগে 124 ক মই 3 এ ডিভাইড কৰিব লাগিব so 3 এ যদি ডিভাইড কৰিম 124 ক আপোনালোকে নিশ্চয় গম পাইছে এটো 124 আৰু 3 এ ডিভাইড কৰি দিও so 41.3 degree centigrade so এটুৱে হ'ব আমাৰ লাষ্ট 3টা দিনৰ এভাৰেজ তো লাষ্ট 3টা দিনৰ এভাৰেজটো কিমান পাইছো 41.3 41.3 ডিগ্ৰী সেন্টিগ্ৰেড এটো অপচন নম্বৰ ডি এটুৱে হৈ যাব আমাৰ লাষ্ট 3টা দিনৰ সপ্তাহটোৰ লাষ্ট 3টা দিনৰ শেষৰ 3টা দিনৰ এভাৰেজটো আই হোপ বুজি পাইছে প্ৰথম 4টা দিনৰ টোটালটো উলাই লও টোটাল 7টা দিনৰ টোটালটো উলাব পাৰিব 40 বুলি কৈছে এভাৰেজ টোটাল 7টাৰ তো 7 * 40 280 আহিব আৰু প্ৰথম যি 4টা দিন আছে তাতে কিমান আহিব obviously ফাৰ্স্ট 4 ডেজত আমাৰ 39 কে পৰিছে 156 আহিব আই হোপ বুজি পাইছে সো ইয়াৰ পৰা আপোনালোকে টোটালটো মাইনাস কৰিলে আমি লাষ্ট 3টা দিনৰ যেটো টোটাল আছে হেতু পাই যাম তো লাষ্ট 3টা দিনৰ টোটাল 124 কিন্তু টোটালটো হুধা নাই আমাক এভাৰেজটো হুদিছে সো 3 এ কেলে ডিভাইড কৰিলো কাৰণ লাষ্ট 3 ডেজ বুলি কৈছিল ওকে সো 41.3 সো হেতু বস্তুটো আপোনালোকে নিশ্চয় বুজি পাইছে সো নেক্সট কোৱেশ্চন লে আমি আগবাঢ়িম এটো এতিয়া এজ ৰিলেটেড কোৱেশ্চন হয় সো এজ ৰিলেটেড কোৱেশ্চন বিলাকত কি হয় কেনেকে আহে কোৱেশ্চনটো মই এবাৰ আনিছো আপোনালোকে ডিসপ্লে হৈ আছে এবাৰ পঢ়িব সো এতিয়া এটা কথা মন কৰিব যেতিয়া আমি এজ ৰিলেটেড প্ৰবলেম বিলাকত আমি চাও যে হে এজ ৰিলেটেড এভাৰেজৰ প্ৰবলেম বিলাক থাকে এই ফ্যামিলি এটাত 5টা মানুহ থাকে তেওঁলোকৰ যেটো এভাৰেজ হয় হেতু 20 বছৰ আগতে কিবা এটা ধৰিলক 60 ইয়াৰ্স আছে আকৌ 20 বছৰ পিছত হে যেটো এভাৰেজ হ'ব হেতু চেঞ্জ হয় আৰু হেতু চেঞ্জ কেলে হয় কাৰণ যদি ফ্যামিলি এটাত 5জন মানুহ আছে তেওঁলোকৰ যেটো ইন্ডিভিজুৱেল এজ হেতু আমাৰ ইনক্ৰিজ হ'ব ইন্ডিভিজুৱেল এজটো আমাৰ যেতিয়া 20 বছৰ হ'ব তাৰ মানে অনলি +20 নহব আমি কিমান কৰিব লাগিব যদি গ্ৰুপটোত 40টা মানুহ আছে 20 * 4 80 ইয়াৰ্স কে বাঢ়িব সো হেতু কনসেপ্টে মই ইয়াতে এপ্লাই কৰিম সো ইয়াতে চাওক ইয়াতে কি বুলি কৈছে ছজনীয়া পৰিয়াল এটা গড় বয়স 25 বছৰ যত আটাইতকৈ কম বয়সীয়া সদস্যজনৰ বয়স 8 বছৰ হয় youngest child is 8 years then what was the average of the family before the birth of the youngest child কেছুৱাটো জন্ম হোৱাৰ আগতে ফ্যামিলিটোৰ টোটাল এভাৰেজেস টো কিমান আছিল হেতু উলিয়াব লাগে সো ইয়াতে মন কৰিব এভাৰেজ এজ অফ 6 members of a family is 25 in which youngest is 8
So total age to jodi moi sao total age of the 6 members, total age of 6 members to kiman hoi jabo obviously 25 to jodi amar average hoy total to kiman hoi jabo 25 into 6 25 into 6 amar kiman hoy 150 years hoi jay. So derko etia yate ejon youngest member ase jar boyok 8 বছর 8 years yate humai ase 150 te humai ase. So etia what was the average age of the family before the birth of the youngest member? এই youngest member jar boyok etia 8 বছর etu জন্ম হোৱাৰ আগতে ফ্যামিলি টোৰ এভাৰেজেস কিমান আছিল সেইটো উলিয়াব দিছে. সো আপোনালোকে এনেকুৱা নকৰিব যে 150 আছে সো কেছটো মই মাইনাস কৰি দি -8 কৰি দিলে মোৰ 142 হৈ যাব. ঠিক আছে এটো কৰিব পাৰে আপোনালোকে. আপোনালোকে যদি youngest member to before the youngest member কৈছে so excluding the youngest member, now exclude the youngest member. আমি যদি এই youngest member জন বাদ দি দিও ফ্যামিলি টোৰ পৰা আমাৰ টোটাল এভাৰেজ টো কিমান আহিব এতিয়া youngest member টো এক্সক্লুড কৰি দিয়া লগে লগে 150 minus 8. So 150 minus 8 will be 142 years. 142. এতিয়া এই যেটো 142 পাইছো এটো আমি পাইছো যেতিয়া আমি youngest member জন বাদ দিছো. কিন্তু আমাক কোৱেশ্চনত কি সুধিছে হেতু মন কৰিব what was the average age of the family before the birth of the youngest member? youngest member জনৰ যদি প্ৰেজেন্ট বয়স যেটো যেতিয়া মই এজ ৰিলেটেড প্ৰবলেম আনিম এটো কনসেপ্টটো আপোনালোকৰ আগত মই ডিসকাস কৰিম. আমি ৰেশিও দি প্লাই এজ ৰিলেটেড প্ৰবলেম কিছুমান আপোনালোকৰ আগত আমি আনিম বেংকিংৰ ক্লাছতে. সো এতিয়া 8 বছৰ যেটো যিজন ব্যক্তিৰ বয়স 8 বছৰ আছিল তেও যদি এতিয়া এই গ্ৰুপটো বাদ দিয়ে সো অবিয়াসলি তা আমাৰ 6 মেম্বাৰস আছিল এতিয়া এক্সক্লুড দ্য youngest member থাকিল কিমান এইটো 142 বয়সৰ যেটো পাইছো হেতু 5টা মেম্বাৰ 5 মেম্বাৰৰ টোটাল এজ 5টা মেম্বাৰৰ আমি টোটাল এজ টো পাইছো. সো 5টা মেম্বাৰৰ যেটো টোটাল এজ হেতু আমাৰ 142 ইয়ার্স বুলি কৈছে. ওকে 5টা মেম্বাৰৰ টোটাল এজ টো 142. এতিয়া মই যদি চাও এই youngest member জন যেতিয়া জন্ম হৈছে তেও 0 পৰা আৰম্ভ কৰিছে 0 বয়সৰ পৰা 8 বছৰ. সো অবিয়াসলি মই যদি বেক কৰো এই 5টা মেম্বাৰ তা মানে মই কিমান হেতেওলোকৰ এজো আপোনালোকে যদি বেকলে যায় বিফোৰ দি বাৰ্থ জন্ম হোৱাৰ আগতে তা মানে 8 বছৰ এওলোকৰো কম কৰিব লাগিব. সো এই যিজন 5টা মেম্বাৰ আছে এওলোকৰ যদি মই কম কৰো এজনৰ কিমান কে কৰিব লাগিব 8 কে তো 5 into 8 পাঁচজনৰ কিমান কে কৰিব লাগিব 40 ইয়ার্স আমি পিছত যাব লাগিব টোটালি যেটো এজ হ'ব. I think বুজি পাইছে এই স্টেপটো ইম্পৰ্টেন্ট 5টা মানুহৰ যেটো টোটাল হ'ব 8 বছৰকে 8 বছৰ পিছুৱাম মই এজনৰ 8 বছৰ আকৌ এজনৰ 5 বছৰ মানে টোটালৰ পৰা মই কিমান মাইনাস কৰিব লাগিব টোটাল 40 142 আছিল এটো যেটো আছে এটো প্ৰেজেন্ট টোটাল এটো আমাৰ প্ৰেজেন্ট টোটাল হয়. ঠিক আছে আৰু যেটো এই 40 মই মাইনাস কৰিম নহয় 140 to 40 কেলে 8 বছৰত কিমান কে কমি যাব 5 জনৰ 40 কে এজনৰ 8 কে কমিলে 5 জনৰ 40 কে. সো 8 years back বা 8 years ago 8 years ago age to কিমান হ'ব total age of 5 members. এতিয়ালৈকে এই নতুন মেম্বাৰটো জন্ম হোৱা নাই তো 5টা মেম্বাৰৰ যেটো এজ হ'ব হেতু কিমান হ'ব total age টো obviously 140 minus 142 minus 40 142 minus 40 এটো কিমান পাম 102 102. সো এটা 102 এটো 102 যেটো পাইছো এই 102 টো হৈ গল আমাৰ বিফোৰ দি বাৰ্থ অফ দি youngest member total age of the family to total age 102. so এওলোকৰ যদি এভাৰেজ লাগে 100 টোক আমি কিহে ডিভাইড কৰিব এভাৰেজ টো লাগে সো obviously যদি আমাক এভাৰেজ লাগে now average age of the family 8 years ago 8 বছৰ আগতে 8 years ago কিমান হৈ যাব এভাৰেজ টো আমাৰ টোটাল টো কিমান আছিল 102 আছিল বাই 5 100 টোক আপোনালোকে 5 এ ডিভাইড কৰক. সো obviously আমি যদি চাও এটো 5 20 100 হৈ যায় 20.4 ইয়ার্স তা মানে 102 যদি মই 5 এৰে ভাগ দিও obviously 20.4 এ পাম. ওকে আই হ্যাভ বুজি পাইছে কোৱেশ্চনটো আমি যেতিয়া পিছুৱাম আমি গোটেইকিটা মানুহৰে একেলগে পিছুৱাব লাগিব আৰু যদি আগুৱালু হয় তেতিয়াও আমি গোটেইকিটা মানুহৰ এজটো একেলগে আগুৱালু হয় 8 কে বাঢ়িলে হয়. ওকে সো ইয়াৰ আনসাৰটো কিমান হ'ব 20.4 আমি যদি চেক কৰো অপচন নম্বৰ সি এটোৱে আমাৰ কাৰেক্ট আনসাৰ হৈ যাব. সো এজ ৰিলেটেড প্ৰবলেমৰ আজি আমি এখিনি ক্লাসে এগিটা কোৱেশ্চনছে আনিছো আমি কি আনিছো আপোনালোকে নিজে গম পাইছে
আমি টেম্পাৰেচাৰ বেচিছৰ এজ ৰিলেটেড এটা আনিছোঁ, এজ ৰিলেটেডৰ এভাৰেজ এটা আনিছোঁ, টেম্পাৰেচাৰ ৰিলেটেড এভাৰেজৰ কুৱেশ্যন, আৰু আমি যিটো ছানডেৰ কুৱেশ্যন আনিলোঁ টোটেল নাম্বাৰ অফ ভিজিটাৰ্ছ সেইকেইটাও আমি ডিছকাছ কৰিছোঁ। অ'কে, চ' নেক্সট ছেশ্যনত আমি কি কৰিম, এভাৰেজৰ আমি আৰু এটা পাৰ্ট এটা আনিম য'ত আমি অলপমান মিছেলেনিয়াছ টাইপ কুৱেশ্যন বা যিবোৰ কুৱেশ্যন অলপমান দীঘলীয়া হয় এক্সামত সেনেকুৱা কুৱেশ্যন কিছুমান লৈ আহিম। চ' আপোনালোকে আমাৰ কাইণ্ডলি যিটো বেংকিং চেনেল আছে সেইটো আপোনালোকে যদি আগৰ ক্লাছবোৰ চোৱা নাই সেইটো ফ'ল' কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' আজিৰ ক্লাছটো আমি ইমানতে শেষ কৰিম। চ' থেংক ইউ এণ্ড আকৌ লগ পাম নেক্সট ক্লাছত। অ'কে।